হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। তো আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 বাজাজ এণ্ড হিমালয়া মেনুফেকচাৰিং প্লেণ্ট জব। তো আজি বহুকেইটা ভাল পোষ্ট লৈ আহিছোঁ আৰু এই পোষ্টকেইটাৰ কাৰণে সকলোৱে আবেদন কৰিব পাৰিব। ইয়াতে কোনো ধৰণৰ কোৱালিফিকেশ্যন মেনশ্যন কৰা হোৱা নাই। যদি আপোনালোকে আজি ভিডিঅ'টো স্কিপ কৰি চাই ভাল পোষ্টকেইটা মিছ কৰি দিব। বহুকেইটা ভাল পোষ্ট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। যদি আপোনালোকে প্ৰাইভেট জব বিচাৰি আছে, আজি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰে। বহুকেইটা ভাল পোষ্ট মুকলি কৰা হৈছে। আজি 1 নম্বৰ পোষ্টটো হৈছে উই আৰ হিয়াৰিং 50 candidates for Bajaj and Himalaya manufacturing plant in Nagaon। এই পোষ্টটো মুকলি কৰা হৈছে বাজাজ এণ্ড হিমালয়া মেনুফেকচাৰিং প্লেণ্টৰ ফালৰ পৰা গুৱাহাটী আমিনগাঁৱত মুকলি কৰিছে। আৰু এই পোষ্টকেইটাৰ কাৰণে কোনো ধৰণৰ কোৱালিফিকেশ্যন বিচৰা নাই, সকলোৱে আবেদন কৰিব পাৰিব। প্ৰায় 50টা পোষ্ট মুকলি কৰা হৈছে। বোথ মেল এণ্ড ফিমেল দুয়োসকলে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে পেকেজিঙৰ বিভাগত। ইয়াৰ কাৰণে জেণ্ডাৰ বোথ মেল আৰু ফিমেল দুয়োসকলে আবেদন কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে দেখিব পাৰিছে, ন' কোৱালিফিকেশ্যন ৰিকুৱেড। এই পোষ্টটোৰ কাৰণে কোনো ধৰণৰ কোৱালিফিকেশ্যন মেনশ্যন কৰা হোৱা নাই, সকলোৱে আবেদন কৰিব পাৰিব। একে 8 পাছৰ পৰা গ্ৰেজুৱেট লেভেলৰ ডিগ্ৰী লেভেলৰ সকলোৱে আবেদন কৰিব পাৰিব। চেলাৰী দিয়া হ'ব 13,500 টকা প্ৰতি মাহে। এই পোষ্টটো কৰাৰ বাবদ 13,500 টকাকৈ প্ৰতি মাহে দৰমহা দিয়া হ'ব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে ছুপাৰভাইজাৰ বিভাগত। ইয়াৰ কাৰণে জেণ্ডাৰ অনলি মেল কেণ্ডিডেট বিচাৰিছে, মানে পুৰুষসকলেহে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব, মহিলাসকলে এই পোষ্টটোৰ কাৰণে আবেদন নকৰিব। ইয়াৰ কাৰণে চেলাৰী দিয়া হ'ব 16,500 টকা প্লাছ দৰমহা দিয়া হ'ব। 16,500 টকাতকৈ অধিক দৰমহা আপোনালোকে প্ৰতিমাহে পাই যাব ছুপাৰভাইজাৰ পোষ্টটো কৰাৰ বাবদ। ইয়াৰ কাৰণে আপোনালোকক ট্ৰেইনিং দিয়া হ'ব। প্ৰথম ট্ৰেইনিং আৰম্ভ কৰা হ'ব, তাৰপিছতে আপোনালোকক পষ্টিং কৰা হ'ব। এজ লিমিট 18 পৰা 50 বছৰলৈকে বয়সলৈকে যোনসকল কেণ্ডিডেট আছে সকলোৱে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াৰ কাৰণে বেনিফিট দিয়া হ'ব ফুড এণ্ড লডিং ইজ এভেইলেবল ফৰ মেন। তো পুৰুষসকলৰ কাৰণে থকা আৰু খোৱাটো ফ্ৰী দিয়া হ'ব। ইয়াৰ লগতে ফিমেল উইল এৰেঞ্জ ৰেণ্ট ৰুম বাট হেজ টু পে দ্য ৰেণ্ট বাই থেমছেল্ফ। তো যোনসকল ফিমেল কেণ্ডিডেট তেওঁলোকক ৰুম দিয়া হ'ব। ইয়াৰ লগতে PF আৰু SIC এভেইলেবল পাই যাব। তো আপোনালোকক বহুকেইটা বেনিফিট দিয়া হ'ব। ডাইৰেক্ট জইনিং ন' ইণ্টাৰভিউ প্ৰচেছ। তো এই পোষ্টকেইটাৰ কাৰণে ডাইৰেক্ট জইনিং কৰিব পাৰিব, কোনো ধৰণৰ ইণ্টাৰভিউ প্ৰচেছ নাই, ডাইৰেক্ট জইনিং কৰিব পাৰিব দুইটা পোষ্টৰ কাৰণে। ইয়াতে কণ্টেক্ট নম্বৰ দিয়া হৈছে। পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে 9395944179 এই নম্বৰটোত যোগাযোগ কৰি দুইটা পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লগতে এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। পোষ্টকেইটা যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো হৈছে ষ্টাৰলেণ্ড ইংলিছ স্কুল, নাগাজুলি ডিষ্ট্ৰিক্ট, তামুলপুৰ 781368। এই পোষ্টটো মুকলি কৰা হৈছে ষ্টাৰলেণ্ড ইংলিছ মিডিয়াম স্কুলৰ ফালৰ পৰা মুকলি কৰিছে তামুলপুৰৰ ফালৰ পৰা। ইয়াতে শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে। পোষ্ট গ্ৰেজুৱেট টিচাৰ কেমেষ্ট্ৰি পঢ়াব পৰাকৈ পোষ্ট গ্ৰেজুৱেট টিচাৰ বিচৰা হৈছে। আৰু ছেকেণ্ড পোষ্টটো হৈছে TGT টিচাৰ বিচৰা হৈছে ইংলিছ পঢ়াব পৰাকৈ। পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াৰ লগতে আৰু এই পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 9957163777
এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট টুইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 26 ফেব্ৰুৱাৰীলৈকে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো হৈছে ৰিকুৱেৰ্ড এক্সপেৰিয়েন্স সেলছ এক্সিকিউটিভ ফৰ এ অটোমোবাইল বডি মেনুফেকচাৰিং ইউনিট এট গড়চুক গুৱাহাটী পোষ্টটো মুকলি কৰা হৈছে অটোমোবাইল বডি মেনুফেকচাৰিং ইউনিট গুৱাহাটী গড়চুকৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে এক্সপেৰিয়েন্স থকা সেলছ এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে এট্ৰেক্টিভ স্যালাৰি যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি দিয়া হ'ব যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টটোৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 7099037815 লগতে 7099037814 এই নম্বৰ দুটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 26 ফেব্ৰুৱাৰীলৈকে পোষ্ট কেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজৰ নামত হওক বা ইন্টাৰভিউ নামত ধন দাবী কৰে কিবা পে কৰিব লাগিব বুলি কয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো হৈছে গুৱাহাটী বেস্ড ৰেপুটেড অৰ্গেনাইজেশ্যন ৰিকুৱেষ্ট পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী ফালৰ পৰা এটা ৰেপুটেড অৰ্গেনাইজেশ্যনৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে ফিমেল একাউন্টেন্ট কাম অফিস এক্সিকিউটিভ বিভাগত মুকলি কৰিছে ইয়াৰ কাৰণে এলিজিবিলিটি বিচৰা হৈছে গুড নলেজ অফ জিএসটি এণ্ড টেক্স ৰিলেটেড ৱৰ্কৰ ওপৰত নলেজ থাকিব লাগিব ভাল নলেজ বিচৰা হৈছে জিএসটি আৰু টেক্স ৰিলেটেড ৱৰ্কত কাম কৰা মিনিমাম 5 বছৰ সিমিলাৰ এক্সপেৰিয়েন্স বিচৰা হৈছে গুড স্যালাৰি ইয়াৰ কাৰণে দৰমহা যথেষ্ট পৰিমাণৰ এটা ভাল দৰমহা দিয়া হ'ব কিন্তু কিমান টকাকৈ দৰমহা দিয়া হ'ব ইয়াতে মেনশন কৰা হোৱা নাই যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাৰ লগত ষ্টাম্প সাইজৰ ফটোগ্ৰাফ সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 9864153086 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটা পাছ আৰু ষ্টাম্প সাইজৰ ফটোগ্ৰাফ সেন্ড কৰিও পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকুৱেৰ্ড ৰিটায়াৰ্ড পাৰসন লেডিজ এণ্ড বিজনেছ পাৰসন এই পোষ্টটো মুকলি কৰা হৈছে যোনসকল ৰিটায়াৰ্ড পাৰসন আছে লেডিজ আৰু বিজনেছ পাৰসন সেই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব বাকি সকলে আবেদন নকৰিব পোষ্টৰ কাৰণে পোষ্ট কৰা বাবদ আপোনালোকৰ আৰ্নিং হ'ব 60000 টকা প্লাস পিএফ আৰু মেডিকেল এক্সট্ৰা পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 8638842814 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এই পোষ্টটো আবেদন কৰাৰ আগত ভালদৰে আপোনালোকে এবাৰ ভেৰিফিকেশন কৰি ল'ব ভেৰিফাই কৰিহে পোষ্টৰ কাৰণে আবেদন কৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো হৈছে পাৰ্ট টাইম ফুল টাইম ৱৰ্ক আৰ্ন এক্সট্ৰা ইনকাম পোষ্টটো মুকলি কৰা হৈছে পাৰ্ট টাইম আৰু ফুল টাইম দুইটা অপচনতে এভেইলেবল আছে দুইটা অপচনতে আপোনালোকে কাম কৰিব পাৰিব এই কামটো কৰি আপোনালোকে এক্সট্ৰা ইনকাম কৰিব পাৰিব জব লোকেশনটো হৈছে গুৱাহাটী লখৰাত এই পোষ্টটো মুকলি কৰিছে আৰু এই পোষ্টৰ কাৰণে অনলি ফিমেল ক্যান্ডিডেট সকলক আবেদন কৰিব কোৱা হৈছে যদি ইন্টাৰেষ্টেড হয় ফিমেল ক্যান্ডিডেট সকলে এটা যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 7896071962 এই নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব এই নম্বৰটোত যোগাযোগ কৰি পোষ্ট আবেদন কৰাৰ আগত ফিমেল সকলে ভালদৰে পোষ্টৰ বিষয়ে ভেৰিফিকেশন কৰি ল'ব তাৰ পিছতে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 7 নম্বৰ পোষ্টটো হৈছে সাৰ্টিফাইড জাৰ্মান ল্যাঙ্গুৱেজ ট্ৰেইনাৰ ৰিকুৱেৰ্ড ফৰ ট্ৰেইনিং ইনষ্টিটিউট ইন সুদিনিয়ালি
পোষ্টটো মুকলি কৰা হৈছে জু তিনিআলিত থকা এখন ট্ৰেইনিং ইনষ্টিটিউটৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে আপোনালোকে চাৰ্টিফাইড জাৰ্মান লেংগুৱেজ ট্ৰেইনাৰ ৰিকোয়াৰ্ডত কাম কৰিব লাগে যদি ইন্টাৰেষ্টেড হয় ইয়াতে কন্টেক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে 8486040099 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটোকে লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ